কবিতার শিরোনাম তোমালৈ এখন চিঠি লিখিছোঁ আৰু কিমান মোবাইলত খুচৰি ফুৰিম অসময়ৰ পদ্ম ভাৰ্চুৱেল পৃথিৱীত সঁচা মানুহবোৰ হেৰুৱাৰ উপক্ৰম হৈছে আমিও হেৰাইছোঁ চাগৈ কোনোবাখিনিত নিজেই নজনাকৈ ব্যস্ততাৰ দোহাই দি আমি বাৰু পলাই ফুৰিব শিকিছোঁ নেকি প্ৰিয়জনৰ পৰা নিজৰ পৰা কৃত্ৰিমতাৰে ভৰাই জীৱনৰ সময়বোৰ আমি বাৰু সুখী হ'ব পাৰিছোঁনে আপুনি আমনি লাগিছে নিয়ম মাফিক কুশল বাৰ্তা দলিয়া দলি কৰি নিৰস শুভেচ্ছা বাৰ্তাবোৰ কিয় জানো আজি বৰকৈ মন গৈছে বহুদিনৰ মূৰত কাগজ কলম লৈ বহিছোঁ এয়া চোৱা তোমালৈ চিঠি এখন লিখিছোঁ থৰক বৰক আঙুলিত কাউৰী ঠেঙীয়া আখৰ বুৰ গজিছে প্ৰতি মৰমৰ উহ কিমান দিন যে চিঠি লিখা নাই কিমান দিন যে বগা কাগজত নীলা চিয়াহীৰ মুকুতামণি লিখা নাই পঢ়া নাই কলেজ এৰাৰ পিছত এয়াই চাগৈ প্ৰথম লিখিছোঁ কেনেকৈ লিখোঁ শব্দবোৰ নোলাই দেখোন কি লিখোঁ কি লিখোঁ অনুভৱবোৰ হেৰাইছে দেখোন চেহ ক'ৰ পৰা যে আৰম্ভ কৰোঁ মৰম লিখিছোঁ ভালপোৱাৰ কবিতা লিখিছোঁ আৰু লিখিছোঁ মোক ভালপোৱা তুমিজনীক লিখিছোঁ কাষত নাথাকিলেও কাষত থকাৰ অনুভৱবোৰ হৃদয়ৰ একান্ত অনুৰাগবোৰ তুমি ৰঙি প্ৰতি টুপুৱাৰ ৰ'দালিবোৰ লিখি আছোঁ লিখি আছোঁ আকাশখন ৰঙা কৰি পদূলিৰ কৃষ্ণচূড়াজোপা টিকটিকীয়াকৈ ফুলিছে তোমাৰ বাবে মই ধৰি ৰাখিছোঁ আবেলিৰ ৰংবোৰ নদীত ন পানী বাঢ়িছে মোৰ বুকুত বহাৰ দৰে মৰম পিছল সময় পিছলি যাব জতায়ু ক্ষণ পাহাৰ ভৈয়াম পাৰ হৈ আহিবলৈ নদীকো লাগে অলপ সময় মই বুজি পাওঁ সময় উলিয়াই তুমিও লিখিবাচোন কেতিয়াবা ব্যস্ততাৰ অজুহাতবোৰ ছিঙি মোহাৰি মোৰ দৰে কম্পিউটাৰ আৰু মোবাইলৰ ব্যৱহাৰে অপ্ৰাসংগিক কৰিলেও মোলৈ চিঠি এখন লিখিবা তোমাৰ চিঠিলৈ মই অপেক্ষা কৰি থাকিম অপেক্ষাই মৰম বহায় মৰমে হৃদয় জোৰায় ইতি তোমাৰ মৰমৰ মৰমৰ